बाबा গাটো বৰ বেয়া লাগিছে অ ভাল হ'ব বাবা ভাল হ'ব মা মোৰ বৰ ভোক লাগিছে অ তই অলপ শুই দেচোন বাবা খাবলৈ কি আছে মই চাই আহোঁগৈ ৰ বাবা তই অলপ উঠিব পাৰিবিনে কিয় মা মোক কিবা এটা খাবলৈ নিদিয় কিয় ঘৰত একো নাই অ খাবলৈ তই উঠচোন দুয়োটাই ভণ্টিহঁতৰ ঘৰলৈ যাওঁ অলকা বাইদেউকে তোৰ বাবে কিবা এটা খাবলৈ বিচাৰোগৈ ভণ্টিৰ মাকে দিব জানো মইনো কেনেকৈ যাওঁ মোৰ যে গাটো বৰ বেয়া লাগিছে দিব কিয় নিদিব মই তেওঁক কম নহয় তই উঠ তই উঠচোন মনটো ডাঠ কৰ বিপদত মানুহে ধৈৰ্য ধৰিব লাগে উঠ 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 বাইদেউ অ বাইদেউ বাইদেউ কোন বাৰু বাহিৰতে বহচোন মই বিমলা বাইদেউ বাবা বাইদেউ আহিব এতিয়া অ বিমলা কি খবৰ তোৰ বহুদিন দেখা দেখি নাই যে নাই অ বাইদেউ এইকেইদিন আৰ ঘৰে তাৰ ঘৰে কাম কৰোঁতেই গৈছে তাতে দুদিন ঘৰৰ পৰা ওলাবই পৰা নাই আজি বা কি সকামত আহিলি বাবাৰ আজি দুদিনমানৰ পৰা গা ভাল নাই ঘৰত খাবলৈ খুটকণ এটিও নাই আপুনি ইয়াক যেনে তেনে ভাত কেইটামান দিয়কচোন অ ইচোন বৰ এটা হ'ল তই দেখোন আমাৰ ঘৰতে কাম বন কৰি থাকিব পাৰ ইনো কি কাম কৰিব কিবা কাম আছে যদি ময়ে কৰি দিম দিয়ক ইয়াক যেনে তেনে কিবা কেইটামান খাবলৈ দিয়ক চে এতিয়া খাবলৈ একো নাই নহয় আমি অলপ আগতে ভাত পানী খাই কাঁহি বাতি ধুলোঁ মা মা খাবলৈ কিবা এটা দিয়াচোন অ আহিলা দিয়া আহিলোঁ দিয়া বেগটো দিয়া ফ্ৰিজত কিবা ঠাণ্ডা আছে নেকি অ মোৰ সোণটোতো গোটেইটো একদম ৰঙা চিঙা পৰি আহিছা তুমি আগতে ফ্ৰেছ হৈ লোৱা যোৱাচোন যোৱা আৰু ফ্ৰিজত কিবা আছে নেকি চাই ল'বা হ'ব মা অ মা জাংগে বল ৰচোন বাইদেউ কি কাম আছিলে কওকচোন কাম ফুলনি বাৰীখন চাফা কৰিবলৈ আছিল তই পাৰিবি জানো পাৰিম বাইদেউ মই পাৰিব লাগিব ঠিক আছে তেন্তে তই কামত ধৰগৈ যা মই সোণটোক কিবা এটা খাবলৈ দি লওঁগৈ তাৰপিছত তহঁতক দিম দেই হ'ব বাইদেউ
মা ময়ো স্কুললৈ যাম, ধন্দীৰ নিচিনাকৈ পঢ়িম। গাটো ভাল পাইছনে? ভাল পালে যাবি বাৰু। মই বাৰু কাইলৈ হাজৰিকা হেডমাষ্টৰক গৈ কথাটো কমগৈ। সঁচাকৈ যাবিনে মা? যাম, কিয় নাযাম? তই পঢ়ি শুনি ডাঙৰ মানুহ হ'লেহে আমাৰ দুখবোৰ নাইকিয়া হ'ব। তই ভালকৈ পঢ়িবি দেই বাবা। তোৰ বৰ কষ্ট হৈছে ন মা? আজি তই মোৰ কাৰণে ইমান ৰ'দত কোৰ মাৰিব লগা হ'ল। এপাজনী বৰ বেয়া ন মা? নেপায় নেপায় নহয়, এপাজনী ভাল কাৰণে আমাৰ দুইটাকে ভাত খাবলৈ দিলে, নহ'লে ক'ত পালিহেঁতেন। আজিৰ পৰা তেনে কথা নক'বি দেই বাবা। মানুহে সদায় কষ্ট কৰি খাব লাগে, তেতিয়াহে দেহলৈও ভাল। তোৰ টোপনি ধৰা নাই নেকি বাবা? ধৰিছে মা। হ'ব দে, শুই থাক এতিয়া, ৰাতিপুৱা সোনকালে উঠিব লাগিব নহয়। কেলেনো? ৰাতিপুৱা মই কণ্টি পেহীৰ ঘৰলৈ যাম, সিহঁতৰ মাজনীৰ কিতাপখিনি পাওঁ নেকি লৈ আহিম। তাৰ পৰা হাজৰিকা হেডমাষ্টৰৰ ঘৰলৈ যাম। স্কুললৈ যাবলৈতো কিতাপ পত্ৰ কাপোৰ কানি নালাগিব জানো? তই ছাগলী পোৱালিকেইটা চাই থাকিবি খালি, সেইকেইটা বাৰে প্ৰতি বাহিৰলৈ ওলাই যায়। বাবা, অ বাবা, অ এইটো টোপনিয়ে গ'লচোন, শুই থাক। হে প্ৰভু কৰুণাময়, মই স্কুললৈ যাম মা, মা মই স্কুললৈ যাম, যাম যাম মা, মই স্কুললৈ যাম। ককাইদেউ, ল'ৰাটো পঢ়িবলৈ বৰ মন, এই বাপেকটো নাইকিয়া হোৱাৰ পৰা মোৰ উপায় নোহোৱা হৈছে। তাক স্কুললৈ পঠাবা। আজিকালি চৰকাৰে সমগ্ৰ শিক্ষা অভিযানৰ জৰিয়তে কিতাপ পত্ৰ, ইউনিফৰ্ম, মধ্যাহ্ন ভোজনৰ ব্যৱস্থা কৰিছে নহয়, আনকি বিদ্যালয়ৰ নামভৰ্তি মাচুলো ৰেহাই দিছে। হ'ব ককাইদেউ, কাইলৈৰ পৰা তেন্তে তাক স্কুললৈ পঠাই দিম। আপুনি অলপ চকু দিব, কিবা অসুবিধা হ'লে সহায় অকণ কৰিব, মই ঘৰুৱা কাম বনবোৰ কৰি দিব পাৰিম নহয়। কিবা কাম থাকিলে আপুনি তাৰ আগতে কৈ পঠাব। এইবোৰ চিন্তা কৰিব নালাগে, আগ্ৰহী ল'ৰা এটা পালে আমিও ভাল পাওঁ, কিবা দৰকাৰ হ'লে মই আছো নহয়, মাত্ৰ তাক সদায় স্কুললৈ পঠাবা। ভাল ককাইদেউ, আপুনি মোৰ মনত বৰ সকাহ দিলে। কি কৰিছা এইবোৰ, ভৰি ধৰিব নাপায়? আপুনি তাক চাব ককাইদেউ, তাক আপোনাৰ হাততে কটালোঁ। হ'ব হ'ব, চিন্তা নকৰিবা, এয়া মোৰ দায়িত্ব। কিয়, ইহঁত জানো আমাৰ দেশৰ সমাজৰ ভৱিষ্যত নহয়, ইহঁতবোৰ শিক্ষা সংস্কৃতিৰে আগবাঢ়ি গ'লেহে আমাৰ দেশৰ উন্নতি হ'ব, নহ'লে আমাৰ ভৱিষ্যত অন্ধকাৰ। যা বাবা, স্কুলত ছাৰ বাইদেউহঁতক সেৱা কৰিবি, তেওঁলোকে যি কয় মন দি শুনিবি, আৰু শুন, লগৰীয়াৰ লগত মিলা প্ৰীতিয়ে থাকিবি, কাৰো লগত কাজিয়া পেচাল নকৰিবি কিন্তু। হ'ব মা, তই চিন্তা নকৰিবি। যা বোপাই, ভগৱানে তোৰ মংগল কৰক। Thank you.
দেউতা মোৰ হলো বেমলা তই তই বাবাটো ভাবি দেউতা ইয়াক ডাঙৰ মানুহ কৰিবি বিমলা আপুনি আপুনি অকণ মনে মনে থাককচোন দেউতা বাবা তই স্কুললৈ যাবি অ বাবা যাম দেউতা তই স্কুললৈ যাবি যাম দেউতা